চন্দ্ৰৰ আৰু কাখ চাপিছে চন্দ্ৰযান তিনি আৰু কাইলৈ দিনটো অতি গুৰুত্বপূৰ্ণ দিন আৰু এই কথা ইতিমধ্যে ইছৰোই জনাইছে চন্দ্ৰলৈ মাথো এখোজ আছে চন্দ্ৰযান তিনি আৰু সফলপূৰ্বকভাৱে চন্দ্ৰত উপস্থিত হ'ব সেই কথাও ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যিমানকেইটা আমি দেখিবলৈ পালোঁ এতিয়ালৈকে যিমানখিনি খবৰ আহি পৰিছে বা ইছৰোৰ তৰফৰ পৰা যিখিনি জনোৱা হৈছে যিখিনি ফটোগ্ৰাফ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে গতিকে কাইলৈ দিনটো অতি গুৰুত্বপূৰ্ণ আৰু এক ইতিহাসৰ সাক্ষী হ'বলৈ গৈ আছে এতিয়া সমগ্ৰ দেশবাসী সমগ্ৰ বিশ্বৰ দৃষ্টি নিবদ্ধ হৈ আছে ভাৰতৰ মুন মিছন চন্দ্ৰযান তিনিৰ ওপৰত চন্দ্ৰযান তিনিৰ সৈতে প্ৰেৰণ কৰা বিক্ৰম লেণ্ডাৰে সঠিকভাৱে চন্দ্ৰৰ দিশে আগবাঢ়িছে সফল ডিবুষ্টিঙৰ পিছত শুকুৰবাৰে লেণ্ডাৰ মডিউল চন্দ্ৰৰ আৰু অধিক কাষ চাপিছে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে কয় যে লেণ্ডাৰৰ গতি হ্ৰাস কৰা হৈছে এতিয়া ই চন্দ্ৰৰ দিশে লৈ যাবলগীয়া কক্ষপথৰ দিশে গতি লৈছে এতিয়া সকলো স্বাভাৱিক কিন্তু পৰৱৰ্তী কেইটামান ঘণ্টা খুবেই গুৰুত্বপূৰ্ণ লেণ্ডাৰ বিক্ৰম আৰু ৰভাৰ প্ৰজ্ঞানৰে সংযুক্ত লেণ্ডাৰ মডিউল 20 আগষ্টত দ্বিতীয় ডিবুষ্টিং হ'ব ইয়াৰ জৰিয়তে ইয়াক এটা কক্ষপথত স্থাপন কৰা হ'ব যিটোৱে চন্দ্ৰপৃষ্ঠৰ একেবাৰে কাষলৈ লৈ যাব ইছৰোৱে টুইট কৰি জনাইছে যে লেণ্ডাৰ মডিউলৰ স্থিতি বৰ্তমান স্বাভাৱিক লেণ্ডাৰ মডিউলে সফলভাৱে এক ডিবুষ্টিং প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছে যাৰ ফলত ইয়াৰ কক্ষপথ হ্ৰাস পাই 113 কিলোমিটাৰ × 157 কিলোমিটাৰ হৈছেগৈ দ্বিতীয় ডিবুষ্টিং প্ৰক্ৰিয়া 20 আগষ্ট 2023ত ভাৰতীয় সময় অনুসৰি নিশা 2 বজাত কৰা হ'ব উল্লেখযোগ্য যে চন্দ্ৰযান তিনিৰ লেণ্ডাৰ মডিউল আৰু প্ৰপালচন মডিউল বৃহস্পতিবাৰে সফলভাৱে পৃথক হৈ পৰিছিল 14 জুলাইত অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাস্থিত সতীশ ধৱন মহাকাশ কেন্দ্ৰৰ পৰা উৎক্ষেপণ কৰা চন্দ্ৰযান যিটো 5 আগষ্টত চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰিছিল আৰু এছ সোমনাথে কৈছিল এই মিছনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ লেণ্ডাৰৰ স্পীড 30 কিলোমিটাৰ উচ্চতাৰ পৰা অন্তিম লেণ্ডিং পৰ্যন্ত হ্ৰাস কৰা যাৰ ফলত ছফ্ট লেণ্ডিং হ'ব এই প্ৰক্ৰিয়াত আমি নিজৰ পাৰদৰ্শিতা দেখুৱাব লাগিব এতিয়া বহু প্ৰত্যাশিত সেই দিনটোৰ বাবে মাজত আৰু মাথো কেইটামান দিনহে আছে গতিকে সকলোৱে অধীৰ অপেক্ষাৰে অধীৰ আগ্ৰহেৰে বাট চাইছে সকলোৱে দৃষ্টি নিবদ্ধ হৈ আছে এতিয়া চন্দ্ৰযান তিনিৰ ওপৰত আৰু প্ৰতি মুহূৰ্ততে যিহেতু ইছৰোৱে এই খবৰসমূহ আমাক জনাই গৈছে গতিকে নিশ্চিতভাৱে এক্সাইটমেণ্ট সকলোৰে বাঢ়ি গৈছে আৰু ইয়াৰে সৈতে এই বিশেষ প্ৰতিবেদনৰ পৰা মই পাপৰিয়ে বিদায় লৈছোঁ নমস্কাৰ